ফার্স্ট মাই নাম নব মিনতিৰ চেনেললৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। বৰ্তমান ঘৰৰ পৰা যাব ওলাইছোঁ মিনতিৰ ঘৰ অভিমুখে, তাত গৈ আমি শ্বুটিং কৰিম। আৰু শ্বুটিংথলীত কি হয় আপোনালোক সকলোকে দেখুৱাম, চাই থাকিব আপোনালোক সকলোৱে মোৰ ইউটিউব চেনেল মাই নাম নব মিনতি। আজি ভিডিঅ' বনাম, ভিডিঅ' বনাবৰ বাবে ধুনীয়াকৈ সাজি কাচি ৰেডি হ'লোঁ। মেকআপ নাই কৰা, অকল জাষ্ট পাউডাৰ অকল লগাই লৈছোঁ, ফুডটো লগাই লৈছোঁ আৰু খুইদহঁতো আছে। এতিয়া নতুন নতুন ভিডিঅ' বনাম, আপোনালোক সকলোৱে চাই থাকিব মোৰ ইউটিউব চেনেল মাই নাম নব মিনতি। ভিডিঅ' বনাবৰ বাবে এয়া আলোচনা চলি আছে। বহুত মানুহ গোট খাইছে, ভাল লাগিছে। আজি বহুত দিনৰ মূৰত আকৌ এনেকে শ্বুটিং কৰিব আহিছো। এয়া খুইদৰ বিনতিৰ পৰা ডিছকাছ চলি আছে, ষ্টৰি কি হ'ব কি নহ'ব ভাবি আছে চবেই। তাৰপিছত এয়া আৰু ৰিউ ওলাব অলপ দেৰি পিছত আমাৰ চেনেলত দেখিবলৈ পাব। এই অকণমানি অকণমানিকেইটা পোকৰে পোকৰে ঘূৰি ফুৰিছে। ভিডিঅ' বনাওঁতে আমাৰ বহুত জমনি হয় আৰু ভিডিঅ' বনাই থাকোঁতে মানে বেলেগ জমনি হৈ থাকে, আমি নিজে হাঁহি থাকোঁ পুৰা আৰু চব মানে বেলেগেতো হাঁহে হাঁহে, আমি নিজেও হাঁহো মানে ভিডিঅ' এটা শ্বুটিং কৰোঁতে আমাৰ মানে কথাবিলাক ভাবোঁতে মেলোতে কওঁতে মেলোতে আমাৰ হাঁহি উঠি যায় সকলোৰে। চিন্তা নকৰিবি, মই যি পাওঁ আনি দিম বাৰু। আগতে শ্বুটিং কৰি থাকোঁতে চাদৰ খোল খাই ক'ব পালেগে দেই, আকৌ চাদৰ ফিটিং কৰি আছে মানে বৰ্তমান। কি হ'ল চাদৰ, কি হ'ল? একো ফিগা বোলে চানি লিয়নি কেটৰিনা কাইফটো, কেটৰিনা কাইফটো ফুটা চালে কেটি কাইফ ফুটিছে দেই। পুৰা শ্বুটিং কৰি আছে, মা ৰ'দ দিছে, বহুত ডাঙৰ ৰ'দ দিছে। জীৱনৰ সোণালী শৈশৱ ধেমালি কৰিবলৈ কাক কোনে পালো, সেই বদাহীটোকে পালো। সেইকাৰণে তোমাক যে বৰ ভাল লাগিছে, দিয়াচোন তোমাৰ নাম্বাৰটো। কিন্তু চুনচুনি আগতে কোনো নকবা দেই মই তোমাৰ নাম্বাৰ লৈছো বুলি। আৰু এটা কথা, হোৱাটছএপত মেছেজ কৰিম, ৰাতি ফোনো কৰিম আকৌ দেই, ৰিচিভ কৰিবা। নাম্বাৰটো ল'লো হয় চুনচুনিয়ে শুনিলে আকৌ মোক একদম ঘৰৰ পৰা খেদি পঠাব আকৌ। অ মই যাওঁ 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 মই সোনকালে যাওঁ। অ চুনচুনি ফুৰিবলৈ আহিছোঁ বাগানৰ মাজে মাজে, মানে সুন্দৰ এটা পৰিৱেশ ভাল লাগিছে আহি পেলাই। আৰু অকণমান ফুৰিম আৰু, তাৰপিছত যামগৈ ঘৰলৈ আৰু। ইমান ৰ'দ দিন যোৱা দিয়ে একদম গোটেই মুখ খোলা কৰিব দিয়ে। অঁ ভাবি আছে ছাৰ।